এআইইউডিএফক জানাজা দিব করিমউদ্দিন বরভূঁয়াই। করিমউদ্দিন বরভূঁয়াই নিশেষ করিব এআইইউডিএফক। বতরর ডুবলির বুটর বাদে কই মধুবলির হালত কিতা এক নম্বর, দুই নম্বর হইল জানাজা করব আমরা সাজিয়ে ইমাম। আর বতর ভাই আমরা 15 MLA আমি লইয়াও ভাই মু লাইনু। আর জানাজা আনার বাদে মাটি দেবার বাদে লাশ জিয়ারা দেখবো করেন না নি ওগু আমি করব। এআইইউডিএফৰ ৰাজনৈতিক ভৱিষ্যতক লৈ কাটলিচেৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰে কৰা ভৱিষ্যতবাণী মিছা নহয়। 100% সত্য সুজামুদ্দিন লস্কৰৰ ৰাজনৈতিক ভৱিষ্যতবাণী। এই মন্তব্য সোণাইৰ প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ। কাটলিচেৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰে যিটো কথা কৈছে একেবাৰে একচুৱেলি কথাটো শুনাতে অলপ বেয়া লাগিছে, কিন্তু একচুৱেলি সঁচা কথা। এই AIDF দলটো 4 তাৰিখৰ পিছত আৰু নাথাকে, এইটো সঁচা কথা কৈছে যিজন মানুহে এজন দলৰ বিধায়ক যিটো সঁচা, এইটো সঁচা কথা ক'ব। AIDFৰ ভালৰ বাবে আগতীয়া মতামত আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰী আৰু কাটলিচেৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰৰ। দুই বিধায়ক সুজামুদ্দিন আৰু নিজামুদ্দিনৰ মন্তব্য দল বিৰোধী নহয়, বিপৰীতে দল বিৰোধী কাৰ্যত লিপ্ত করিমউদ্দিন বৰভূঁয়া। কিন্তু একশনটো হ'ব লাগিছিলে, চৌকচ কৰিব লাগিছিলে করিমউদ্দিন বৰভূঁয়াৰ বিৰুদ্ধে। কিয়নো করিমগঞ্জ সমষ্টিৰ যিজন প্ৰাৰ্থী দিয়া হৈছে, গোটেই MLA করিমগঞ্জ সমষ্টিৰ যিবিলাক UDFৰ MLAৰ পচন্দ প্ৰাৰ্থী আছিলে KM বাহাৰুল, কিন্তু KM বাহাৰুলক নিদি এককভাৱে করিমউদ্দিন বৰভূঁয়াই কোনো এজন মানুহৰ লগত চুক্তি কৰি যে KM বাহাৰুলক নিদি পাৰুলক দিয়া হৈছে। সোণাইৰ বিধায়ক করিমউদ্দিন বৰভূঁয়াই AIUDFক ব্যৱসায়িকভাৱে ব্যৱহাৰ কৰিছে। সদ্যসমাপ্ত লোকসভা নিৰ্বাচন ইয়াৰ অন্যতম উদাহৰণ। লোকসভা নিৰ্বাচনত করিমউদ্দিন বৰভূঁয়াৰ পচন্দত করিমগঞ্জত AIUDFৰ প্ৰাৰ্থী পক্ষে AIUDFৰ উপযুক্ত প্ৰাৰ্থীক বঞ্চিত কৰি বিজেপিক সহায় হোৱাকৈ করিমগঞ্জত প্ৰাৰ্থী পক্ষে করিমউদ্দিন বৰভূঁয়া। পাৰুলক দিয়াৰ মূল কাৰণটো হ'ল বিজেপিক পাছ দিয়া। যিজন মানুহে বিজেপিক পাছ দিলে সেইজনক মানুহক দলে কোনো ডিচিপ্লিনারি একশন নিলৈ, যদি এজন মানুহে সঁচা কথা কৈছে তাৰ বিৰুদ্ধে একশন লৈছে, সেইটো দলৰ আভ্যন্তৰীণ ব্যাপাৰ, সেইটো আমি নাযাওঁ। যাৰ বিৰুদ্ধেই বৰাকত AIUDFৰ খং আৰু ক্ষোভৰ জুই। দলৰ নীতি আদৰ্শক বিক্ৰী কৰি করিমউদ্দিন বৰভূঁয়াই বজাৰ মুকলি কৰা বুলি গুৰুতৰ অভিযোগ প্ৰাক্তন বিধায়কগৰাকীয়ে। বদৰুদ্দিন চাহাবৰ ভাল এজেণ্ট, কালেকশ্যন এজেণ্ট, ইয়াৰ কাৰণে করিমউদ্দিন চাহাবক বদৰুদ্দিন চাহাবে বচাই ৰাখিব লাগে অকল কালেকশ্যনৰ কাৰণে। ই ৰাজনীতি কৰাৰ কাৰণে নহয়, দলালি কৰাৰ কাৰণে, কালেকশ্যন কৰাৰ কাৰণে। ইমানেই নহয়, দলটোৰ বাবে এই নিৰ্বাচনেই শেষ নিৰ্বাচন বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য ৰূপহীৰ বিধায়ক নুৰুল হুদাৰ। এইবাৰ AIUDFৰ একেবাৰে AIUDFটো সময় নাইকিয়া হ'ব, অহা লোকসভা বিধানসভা নিৰ্বাচনত আপোনালোকে AIUDF নাপাবই। নিশেষ হ'ব লোৱা AIUDFৰ কেইবাগৰাকী বিধায়কে যোগাযোগ কৰিছে কংগ্ৰেছৰ সৈতে। নিৰ্বাচনৰ পূৰ্বেই AIUDFৰ বহুকেইগৰাকী বিধায়কে যোগ দিয়াৰ সম্ভাৱনা আছে কংগ্ৰেছ দলত। AIUDFৰ যিসকল বিধায়ক আছে তেওঁলোক এতিয়া কংগ্ৰেছৰ বাহিৰে গণতন্ত্ৰ নাই বুলি অনুমান কৰিব পাৰিছে, আৰু কংগ্ৰেছৰ লগত তেওঁলোকে আমাৰ হাইকমাণ্ডৰ লগত কিছুমান কথা বতৰা পাতি আছে। যদি কোনোবাই হয়তো দললৈ আহে, নিশ্চয় আমাৰ দলে বিবেচনা কৰিব। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।